নমস্কাৰ, মই ৰোহিত চৌধুৰী স্বাগতম জনাইছো আন এক নতুন ভিডিঅ'লৈ। আজি আমাৰ যিটো NCERT-ৰ চেপ্টাৰ 8 এনভাইৰনমেন্ট এণ্ড নেচাৰেল ৰিচোৰ্চেছ সেই চেপ্টাৰটোৰ আজি পাৰ্ট 2 অৰ্থাৎ আজি আমি আমাৰ ৰিমেইনিং পাৰ্ট যিখিনি আছে সেইখিনি আমি চাব গৈছো। ৰিমেইনিং চেপ্টাৰটোত যদি ক'ব গ'লে লাষ্ট যিটো ভিডিঅ'ত আছিল সেই ভিডিঅ'টোত আমি চাইছিলো কমন প্ৰপাৰ্টি ৰিচোৰ্চেছ, কমন বা ডিফাৰেঞ্চিয়েটেড ৰেছপন্সিবিলিটিজ বা যিমান এইখিনি বস্তু আছে কমন প্ৰপাৰ্টি ৰিচোৰ্চেছ গোটেইখিনি আমি চাইছিলো। আৰু আজি আৰম্ভ হ'ব আমাৰ ইণ্ডিয়াৰ ষ্টেণ্ড অন এনভাইৰনমেণ্টেল ইছ্যুজ। So how India reacted to the all environmental issues and what laws passed by Indian government for environment, we will discuss it in here. প্ৰথমতে এটা বস্তু চোৱা যে মই আগৰখিনি যদি কথাটো কওঁ কি হৈছিল কি যে আগৰ কথাটো ক'ব গ'লে যদি এটা কুইক ৰিক্যাপ এটা দিওঁ আমাৰ চেপ্টাৰটো আৰম্ভণি হৈছিল এনভাইৰনমেণ্টেল কনচাৰ্নছ লৈ পেলাই গ্ল'বেল পলিটিক্সত যাতে কিছুমান আমি মানে পইণ্টছ পাইছিলো পইণ্টছ বিলাক লৈ আমি চাইছিলো যে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কনচেপ্টটো কেনেকুৱা আহিল যে আমাৰ লাহে লাহে এনভাইৰনমেণ্টত কি সমস্যা দেখা দিলে সেইখিনি তাৰপিছত আমি চাই পেলাই আমি প্ৰটেকশ্যন অফ গ্ল'বেল কমনছ খিনি চাইছিলো গ্ল'বেল কমনছ খিনি কোনবিলাক যিবোৰ আমাৰ actually owned by those resources which are owned by a whole community, not by individual. এটা পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেলৰ দ্বাৰা যিটো বস্তু কিনা যায় হোল কমিউনিটিয়ে বস্তুটোক শ্বেয়াৰ কৰে শ্বেয়াৰ কৰাৰ ফলত আমি দেখা পাইছিলো কিছুমান গ্ল'বেল কমন যেনেকা আমাৰ আৰ্থৰ এটমস্ফিয়াৰ হয়নে যিটো সাগৰ মহাসাগৰ অ'চেন সেইবোৰ তাতে কোনো ব্যক্তিগত কাৰো দেশৰ স্বাধীনতা নাই এতিয়া কোনো দেশৰ বা কোনো মানুহৰ স্বাধীনতা নাই যেনেকা তোমালোকৰ এক্সাম্পল যদি ক'ব যাওঁ যদি মই পাৰ্কৰ এক্সাম্পল লওঁ যদি এটা মই স্কুলৰ এক্সাম্পল লওঁ এটা কোনো মানুহৰ ব্যক্তিগত তাতে অধিকাৰ কোনো নলয় যিকোনো এতিয়া মানে স্কুল বুলি ক'লে এতিয়া প্ৰাইভেট স্কুল থাকিব পাৰে বাৰু মই এইটো কথা বেলেগ কৰো ধৰা মই পাৰ্কৰ এটা কথা কওঁ পাৰ্ক এটাত সকলো মানুহে যাব পাৰে সেই ধৰণৰ কথা এইটো গ্ল'বেল কমনছ আৰু প্ৰটেকশ্যন অফ গ্ল'বেল কমনছ ইজ অলছ ইম্পৰ্টেণ্ট then we have noticed the common and differentiated responsibilities that the developed countries have discriminated the earth's resources so much আৰু যদি আমাৰ সকলো ডেভেলপিং কাণ্ট্ৰিজ বিলাক যিবিলাকে এতিয়াও ডেভেলপিং ষ্টেজত আছে যিবিলাকে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ প্ৰচেছ চলি আছে আমি যিকোনো আইন আনিলে তেওঁলোকক যদি সমানে তেওঁলোকক দায়ী কৰা অৰ্থাৎ সেম ৰেষ্ট্ৰিকশ্যন ইম্প'জ কৰো তেতিয়া তেওঁলোকৰ প্ৰতি এক ধৰণৰ এটা ডিছক্ৰিমিনেশ্যন যদি মই কওঁ সেইটো মানে ভাল নহ'ব কিয় কাৰণে নহ'ব কাৰণ যিমান আমাৰ environmental destruction হৈছে all were done by the developed countries of the west আৰু এতিয়া চাওঁ যিবিলাক থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিজ সেইবোৰৰ ওপৰত যদি সেম ৰেছপন্সিবিলিটি যদি হেৰি কৰা যায় এইটোৰ ফেক্টটো বেয়া হ'ব কাৰণ তেওঁলোকৰ অধিকাৰ আছে তেওঁলোকৰো উন্নয়নৰ অধিকাৰ আছে সেইটোৰ ওপৰে বেয়া হ'ব এতিয়া পিছত আগবাঢ়ি আমি গ'লো কমন প্ৰপাৰ্টি ৰিচোৰ্চেছৰ কথা যে কিছুমান এনেকুৱা ৰিচোৰ্চেছ যে those were owned by a particular community not by a particular individual মনত ৰাখিবা অনলি কমিউনিটিৰ দ্বাৰা own হ'ব পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল নহয় মই আজি কোনো কমন প্ৰপাৰ্টি ৰিচোৰ্চ যদি কিনিব নাযাওঁ এইটো কমন প্ৰপাৰ্টি ৰিচোৰ্চ নহয় আমি বহুত কিছুমান ট্ৰাইব আছে মই আগৰ হেৰিটোত কৈছিলো ভটিয়াছ গদ্দিজ বকৰৱালছ এইবোৰ আমাৰ ট্ৰাইব কিছুমান আছে ট্ৰাইববোৰে এটা ফৰেষ্টৰ লগত তেওঁলোকৰ লাইফ ইজ ৰিলেটেড টু দ্য ফৰেষ্ট এণ্ড অল দ্য নেচেচাৰী থিংছ অফ ডেইলি লাইফ they got from their forest সেই ফৰেষ্টৰ পৰা পাই পেলাই তেওঁলোকে আৰু তেওঁলোকৰ প্ৰটেকশ্যন কিছুমান মৰেল কিছুমান অব্লিগেশ্যন আছে যে তেওঁলোকে প্ৰটেকশ্যনো কৰিব লাগিব এনভাইৰনমেণ্ট আজি আমি চাম ইণ্ডিয়াৰ ষ্টেণ্ড কি এনভাইৰনমেণ্টেল ইছ্যু বিলাকত এতিয়া আমি এটা দিয়া আছে যে ইণ্ডিয়াই মই এটা ইউজ কৰি লৈছো এইটো যে ইণ্ডিয়া আমাৰ চাইন কৰিছিল কিয়োটো প্ৰটকলটো চাইন আৰু ৰেটিফাইড কৰিছিল 1997 আৰু কিয়োটো প্ৰটকল ইন আগষ্ট 2002 মানে কিয়োটো প্ৰটকল মই কৈছিলো কি বস্তু হয় কিয়োটো প্ৰটকল ইজ এ ক'ব গ'লে ইট ইজ ট্ৰিটি এণ্ড অল দ্য কাণ্ট্ৰিজ যে ইণ্ডাষ্ট্ৰিয়েলাইজ যিবিলাক কাণ্ট্ৰিজ আছে তেওঁলোকৰ লগত এটা ট্ৰিটি হয় so to reduce the greenhouse gas emission by each countries আমাৰ ইণ্ডিয়া চাইনা এণ্ড যিবিলাক থাৰ্ড ৱৰ্ল্ড কিছুমান the other developing countries those countries were exempted from the requirements of the Kyoto Protocol. Why?
বিকজ যদি মই কওঁ যাওঁ যিমানবোৰ আজিলৈকে এনভাইৰনমেণ্টেল গেছ এমিশ্যন মানে যিটো গ্ৰীণ হাউচ গেছ এমিশ্যন বুলি কওঁ গ্ৰীণ হাউচ গেছ এমিশ্যন কিয় কাৰণে হৈছে বাই দ্য ডেভেলপ নেশ্যনছ চবেই জানে মই আগতে বহুতবাৰ কৈছো এইটো কথা আৰু ইণ্ডিয়া আৰু চাইনা বা আদাৰ ডেভেলপিং কাণ্ট্ৰিজ দেয়াৰ কণ্ট্ৰিবিউশ্যন টু দ্য গ্ৰীণ হাউচ গেছ ইজ ভেৰি ল' আৰু যিটোৰ কথা তাৰ মানে ভাবিব নোৱাৰি যে আমি তেওঁলোকৰ নিচিনা চেম ৰেষ্ট্ৰিকশ্যন আমাৰ তাতে আহিব সেইকাৰণে আমাৰ তাতে আহিছে কমন বা ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটিজ সেইটো কিছুমান কথা কোৱা হৈছে emission of greenhouse gases come under. The G8 meeting of June 2005, India pointed out that the per capita emission rates of the developing countries are a tiny fraction to those, are a কি বুলি কৈছে চোৱা, tiny fraction of the those in the developing world, in the developed world. Following the principle of common the differentiated responsibilities, India is one of the view that the major responsibility of the curbing emission rests with the developed countries. And we are not responsible for the greenhouse gas emission to a very much higher level. তেওঁলোকে কৰিছে তো তেওঁলোকৰ কমন বা ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটি তেওঁলোকৰ লগত খাপ খাব লাগে আমাৰ কিছুমান ৰেহাই দিব লাগে আৰু ইণ্ডিয়াও UNFCCC বাপৰে UNFCCC টো মই কৈছিলো ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ ফুল ফৰ্ম আহি যাব পাৰে যে তেওঁলোকে এই প্ৰিন্সিপালটোক আমাৰ ইণ্ডিয়াই ফ'ল' কৰে আৰু এই প্ৰিন্সিপালটোৰ মতে তেওঁলোকে এইটো কথা কোৱা হৈছে যে এইটো চোৱা ইন্ট্ৰডিউচিং বাইণ্ডিং কমিটমেণ্টছ অফ ৰেপিডলি ইণ্ডাষ্ট্ৰিয়েলাইজ কাণ্ট্ৰিজ টু ৰিডিউচ দেয়াৰ গ্ৰীণ হাউচ গেছ এমিশ্যন ইণ্ডিয়ান ফিলছ এট কণ্ট্ৰিবিউটছ এ ভেৰি স্পিৰিট অফ UNFCCৰ যিটো তেওঁলোকে যিটো কথা কয় যে আমি সকলো দেশৰ ওপৰত ছেম ৰেষ্ট্ৰিকশ্যন লগাব লাগে বাই দ্য কিয়োটো প্ৰট'কল অন এভৰি কাণ্ট্ৰি গ্ৰীণ হাউচ এমিশ্যন ইণ্ডিয়াই এইটো কথা কয় যে আমাৰ 2030 লৈকে যিমান পাৰ কেপিটা কাৰ্বন এমিশ্যন হ'ব to বহুত still represent less than of the half the world average 3.8 tons in 2020 বহুতখিনি কম পৰিমাণে মুঠতে কম হ'ব মানে এমিশ্যন হ'ব এতিয়া যদি মই কওঁ ৰাইজ হৈছিল 0.9 tons per capita in 2000 to 2030 লৈকে 30 বছৰ কালত হ'ব 1.6 মাত্ৰ ইণ্ডিয়া বা চাইনা এইবিলাকৰ বহুতে কম আছে আৰু এই যিটো কুৱেশ্যনটো এই যিটো মই ক'লো এইমাত্ৰ যে ইণ্ডিয়া ষ্টেণ্ডছ অন এনভাইৰনমেণ্টেল ইছ্যুজ এইটো কিন্তু এটা ইম্পৰ্টেণ্ট হয় কাৰণ এইটো পৰীক্ষাত আহে 6 নম্বৰৰ কাৰণে 6 নম্বৰ আহিলে গোটেইখিনি কথা লিখিব লাগে তাৰপিছত আহে এইখিনি ইণ্ডিয়ান গভৰ্ণমেণ্টে গোটেই হোল পেৰাগ্ৰাফটো আহে এইটো তেতিয়া এইখিনি গোটেইখিনি হেৰিত বস্তুখিনি লিখাটো দৰকাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কৈছিল ইণ্ডিয়ান গভৰ্ণমেণ্টে আমাক কি কি কৰাখিনি দৰকাৰ সেইটো কথাতে লিখোৱা হৈছে যে আমিতো চাম এতিয়া যে ইণ্ডিয়ান গভৰ্ণমেণ্ট ইজ অলৰেডি পাৰ্টিচিপেটিং ইন গ্ল'বেল এফাৰ্টছ ইণ্ডিয়াৰ যিটো চৰকাৰে তেওঁলোকে প্ৰত্যেকটাখিনিত কৰিছে এনাৰ্জি কনজাৰ্ভেশ্যন এক্ট মই কৈছিলো কোৱা নাছিল মানে এইটো যে 2001 দিছিল তেওঁলোকে আউটলাইন কি কৰিছিল এনাৰ্জি এফিচিয়েঞ্চি ইম্প্ৰুভ কৰিব লাগে ইলেক্ট্ৰিচিটি এক্ট 2003 আহিল যিটোৱে কৈছিল যে এনকাৰেজ কৰিব লাগে ৰিনিউৱেবল এনাৰ্জি ইন দ্য চেন্স মই ক'ব গ'লে যিটো আমাৰ সোলাৰ এনাৰ্জি যিবোৰ ৰিনিউৱেবল এনাৰ্জি উইণ্ড এনাৰ্জি সেইবোৰ ইউজ কৰিব লাগে 2003 আহিছিল এণ্ড তাৰপিছত ক'ব গ'লে নেশ্যনেল মিছন এইটো কি আহি গ'ল ৰ'বা কাটি দিটো ঠিক আছে তাৰপিছত কি আছে নেচাৰেল গেছ এইবিলাক ইম্পৰ্ট কৰা সেইবোৰ ক্ষেত্ৰত কোৱা হৈছে প্লাছ নেশ্যনেল মিছনছ অন বায়'ডিজেল ইউজিং 11 মিলিয়ন হেক্টৰ্ছ অফ land to produce biodiesel by 2011 to 12 then আকৌ পেৰিছ ক্লাইমেট যিটো এগ্ৰিমেণ্ট আছে সেইটোকো তেওঁলোকে কি কৰিছে ৰেটিফাই কৰিছে আমাৰ 2 অক্টোবৰ 2016 এই চনবিলাকো মনত ৰাখিব লাগিব আহি যাব পাৰে চ' এইখিনি হৈছে ইণ্ডিয়ান গভৰ্ণমেণ্টৰ এপ্ৰ'চ how Indian government approach to the environmental problems and what was the India's stance on the environmental issues. So, এইটো question আহি যায় যে what was the stand of India on environmental issues? 4 marks কাৰণে আহে 6 marks কাৰণে আহে ইণ্ডিয়াৰ কথা লিখিব লাগিব ইণ্ডিয়া কাক সাপোৰ্ট কৰে কাক নকৰে প্লাছ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কি এক্ট তেওঁলোকে লৈছে যাতে আমাৰ এই এনভাইৰনমেণ্টেল যিটো ইছ্যু সেই ইছ্যুটো যাতে ভালকে হেৰি কৰিব পাৰে এফিচিয়েণ্টলি আমাৰ যিখিনি ৰিচোৰ্চ আছে এইখিনি ইউজ কৰিব পাৰে এইবোৰ কিছুমান আইন আছে এইখিনি লিখি দিব লাগিব লিখি এইকাৰণে দিছে কাৰণ যাতে তোমালোকে এক্সামত লিখা আৰু এইকেইটা এতিয়া এই পেৰাগ্ৰাফটোত কোৱা হৈছে যে আমাৰ ইণ্ডিয়াই যিখিনি পদক্ষেপ ললে সেইখিনি কৰি চাবৰ কাৰণে এটা কমিটি টাইপৰ গঠন কৰিলে যিটো ৰিঅ' আৰ্থ চামিট যিটো হ'ল আৰ্থ চামিটৰ এটা ৰিভিউ এটা ইমপ্লিমেণ্টেশ্যন কৰিলে মানে কি কৰিলে যিখিনি ইমপ্লিমেণ্ট হ'ল যিখিনি আইন
সেইখিনিক ৰিভিউ কৰি চাবৰ কাৰণে যিটো ৰিঅ' সামিটত হৈছিল সেইটো এটা চাবৰ কাৰণে 1997ত এটা ৰিভিউ কমিটি টাইপৰ এটা চালে যে আমি আচলতে কিমানখিনি উন্নয়ন কৰিলো তেতিয়া আমি এটা বস্তু দেখা পালো যে ন' চিগনিফিকেণ্ট প্ৰগ্ৰেছ একো হোৱা নাই চ' এইটোৰ কাৰণে এটা ইণ্ডিয়াই এইটো বস্তুৰ প্ৰতি এটা যুক্তি দিছে যে যিবিলাক ডেভেলপ কাণ্ট্ৰিজ আছে সেই ডেভেলপ কাণ্ট্ৰিজবোৰে বেছিকে সহায় কৰিব লাগে আমাক কাক আমাৰ এই যিবিলাক ডেভেলপিং কাণ্ট্ৰিজবোৰক ফাইনেন্সিয়েল ৰিচোৰ্চ প্ৰভাইড কৰিব লাগে যাতে তেওঁলোকে to enable them to meet the existing commitments of UNFCCC. UNFCCC ৰ যিখিনি remaining যিখিনি requirements বা যিখিনি তেওঁলোকৰ ক'ব গ'লে commitments আছে সেই commitment খিনি যাতে developing countries বিলাক enable কৰিব পাৰে because financial resource কম developing countries means তোমাৰ ইমান পইচাও নাই ক'ব গ'লে capital সিমান কম ইমান হয়তো resources implement কৰিব কাৰণে বা যিবিলাক আইন যিবিলাক laws enact কৰা হৈছে আমাৰ ৰিঅ' সামিট বা আন যিবিলাক সামিট সেইখিনি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ফাইনেন্সিয়েল ৰিচোৰ্চৰ আমাৰ তাতে লাঘৱ হৈছে আৰু ফাইনেন্সিয়েল ৰিচোৰ্চ লাঘৱৰ কাৰণে আমাৰ ইণ্ডিয়াই এইটো পইণ্ট কৰে যিবিলাক ডেভেলপ কাণ্ট্ৰি আছে ফাইনেন্সিয়েল ৰিচোৰ্চ অলপ প্ৰভাইড কৰিব লাগে তেওঁলোকে যাতে UNFCCCৰ যিবিলাক কমিটমেণ্টছ আছে কমিটমেণ্ট বিলাক তেওঁলোকে পূৰণ কৰিব পাৰে তেনেকে ইণ্ডিয়াৰ যিবিলাক সাৰ্ক কাণ্ট্ৰি সাৰ্কৰ মই কৈছিলো সাউথ এছিয়ান এছ'চিয়েশ্যন অফ ৰিজনেল কৰ্পৰেশ্যন তাতে যিবিলাক কাণ্ট্ৰিজ আছে তেওঁলোকক মানে ইণ্ডিয়াত হেৰি কৰে যে আৰ্জ কৰে যে they should adopt a common position on global environmental issues কিয় কৰিব লাগে কাৰণ সাৰ্কৰ যিমান কাণ্ট্ৰি আছে সকলোবিলাকে একলগ কৰিলে এটলিষ্ট সাউথ এছিয়ান ৰিজনটোত যিখিনি সাউথ এছিয়ান ৰিজন আছে সেইখিনি যাতে আমি এনভাইৰমেণ্টেল ইছ্যুখিনি কম কৰিব পাৰো তেওঁৰ প্ৰতি সেইটোৰ প্ৰতি কি কৰে ইণ্ডিয়াই মাত মাতে আমি এই গোটেই পেৰাগ্ৰাফটোতে তাৰমানে চালো ইণ্ডিয়াৰ কি ষ্টেপছ আৰু সেইটো এইখিনি গোটেই 6 নম্বৰৰ কাৰণে আহিলে গোটেইখিনি কথা লিখিব লাগিব বাট এটা কথা মনত ৰাখিব লাগিব যে ইমান যদি গোটেই ধাৰাপাতখন লিখা তেতিয়াহ'লে দিগদাৰ হ'ব ছুটি কৰি চমু কৰি লিখিব লাগে এতিয়া ইয়াৰে যদি অলপ অমিট কৰিব নোৱাৰা পাৰ্ট এইখিনিতো পাৰিলে অমিট কৰিব নোৱাৰাই অলপমান এইখিনি বস্তুকে যিখিনি এই মস্ত মস্ত পেৰাগ্ৰাফ আছে এই মস্ত মস্ত পেৰাগ্ৰাফৰ পৰা অলপমান ছুটি কৰি চমু কৰি লিখি আনিব লাগিব ঠিক আছে এতিয়া আমি নেক্সট হেৰিটোত চাম environmental movements one or many now so far we have seen that the government and the international agencies and all other NGOs or other non-governmental organizations their approach to their environmental issues এতিয়া common people বিলাকৰ reaction কি common mass common public বা যিবিলাক local people what are their reaction towards the environmental issues এইটো আমি এতিয়া চোৱাটো দৰকাৰ এনভাইৰমেণ্টেল মুভমেণ্টছটো বহুত হৈছে ইণ্ডিয়াত যদি নৰ্মদা বচাও আন্দোলন চোৱা এণ্টি ডেম মুভমেণ্টছ এইটো দেখা পাব কিছুমান এনভাইৰমেণ্টেলি এক্টিভ পিপল তেওঁলোকে নিবিচাৰে যে আমাৰ তেওঁলোকে পৰিৱেশটো ভাল পায় পৰিৱেশটোৰ প্ৰতি মৰম আছে প্ৰকৃতি প্ৰেমী কিছুমান লোক আছে যিসকলে আমাৰ ইন্ট্ৰুজন যিবিলাক বাহিৰা যিকোনো সমূহ আমাৰ হস্তক্ষেপ তেওঁলোকে সেইটো বেয়া পায় আৰু যাৰ কাৰণে আমি বহুত হিষ্ট্ৰীত দেখা পাওঁ এনভাইৰনমেন্ট মুভমেন্ট আমি বহুত দেখা পাওঁ আৰু এটা এনভাইৰনমেন্ট মুভমেন্ট যিটো তোমালোকে জানা সেইটো হৈছিল আই থিংক মই নামটো একলিষ্ট পাহৰিছো কিন্তু তাতে এনেকুৱা হৈছে খেজৰি গছবিলাকত কি যায় খেজৰি গছৰ কাৰণে এনেকুৱা সুধিছে তোমালোকে আগতে যে গছবিলাকক চবে সাৱতি ৰৈছিল যে হয়তো তোমালোকে গছ কাটিব আহোঁতে তোমালোকে হয়তো আমাক কাটা প্ৰথমতে গছ কাটিব আহিলে তোমালোকে কিন্তু আমাক কাটিব লাগিব প্ৰথমতে প্ৰত্যেকটা গছক যে সাৱতি ধৰি পেলাই তেওঁলোকে প্ৰতিবাদ কৰিছিল আৰু তাতে মানুহ মৃত্যু হৈছিল ইয়াতে ক'ব গ'লে কিছুমান এনেকুৱা ব্যক্তি কিছুমান আহে যাতে তেওঁলোকে এনভাইৰনমেণ্টক ভাল পাই পেলাই কিছুমান পদক্ষেপ লয় আৰু যিটোক আমি এনভাইৰনমেণ্টেল মুভমেণ্ট বুলি কওঁ আৰু মুভমেণ্টটো লোৱাৰ পৰা যাতে ৱৰ্ল্ড মিডিয়া এটেনশ্যনো পাব পাৰে এতিয়া আমি চাওঁ কি দিয়া আছে so these movements raise a new idea and long-term vision of what we should do and what we should not do in our individual and collective life আৰু এই মুভমেন্টছ বিলাকৰ পৰা আমি অনুপ্ৰেৰণা পাওঁ যে আমি কি কৰিব লাগে আৰু আমি কি কৰিব নালাগে আৰু সেইকাৰণে এই মুভমেন্টছ বিলাকৰ পৰাও আমি শিকো যে আমাৰ দিনৰ মানুহে এনেকুৱা কৰিছিল এতিয়া আমি নৰ্মদা বচাও আন্দোলন বা যিবোৰ আমাৰ আন্দোলন হয় সেইবোৰৰ পৰা আমি গৰ্ব কৰো যে আমাৰ মানুহক প্ৰকৃতি প্ৰেমী মানুহ কিমান আমাৰ ঠিক আছে তাৰপিছত এতিয়া ফৰেষ্ট মুভমেন্ট এক্সাম্পলছ দিয়া আছে আৰু এক্সাম্পলছ খিনি লিখিব পাৰিলেতো এক্সাম্পল ভালে মনত ৰাখিব পাৰিলে ভাল
এক্সাম্পলছ খিনি লিখি দিলে আনসাৰটো মজা হৈ যায় যে ফৰেষ্ট মুভমেণ্টছ মেক্সিকো চিলে ব্ৰাজিল যিবিলাক আৰু ইণ্ডিয়া চাউথ আফ্ৰিকা এইবিলাক ফৰেষ্ট মুভমেণ্টছটো বহুত হৈছে আৰ ফেচ উইথ এনৰ্মাছ প্ৰেচাৰ্ছ উইথ ফৰেষ্ট ক্লিয়াৰিং দ্য থাৰ্ড এনৰ্মাছ প্ৰেচাৰো ফেচ কৰিব লগা হৈছে তেওঁলোকে বহুত কষ্ট কৰিব লগা হৈছে দেন ফৰেষ্ট ক্লিয়াৰিং ইন দ্য থাৰ্ড ৱৰ্ল্ড কণ্টিনিউজ at an alarming rate and despite 3 decades of environmental activism তাৰপিছত এই গ্ৰীণ ফৰেষ্ট বিলাকৰ মিনাৰেল ইণ্ডাষ্ট্ৰী যেতিয়া মিনাৰেল ইণ্ডাষ্ট্ৰী স্থাপন কৰিব লয় তেতিয়াও বিৰোধিতা আমি দেখা পাওঁ why because মিনাৰেল ইণ্ডাষ্ট্ৰী কি কৰে আৰ্থৰ মিনাৰেল খিনি এক্সট্ৰেক্ট কৰে আৰু মানুহে ভয় কৰে যে এই এক্সট্ৰেক্ট কৰোতে আমাৰ ৰিসোৰ্স খিনি স্ক্যাৰ্স হৈ যাব ৰিসোৰ্স খিনি আৰু কমি যাব আৰু একদিন নোহোৱাই হৈ যাব সেইকাৰণে যিমান এমএনচিজ আছে এমএনচিজ মানে মাল্টিনেশ্যনেল কৰ্পোৰেচনছ সো এমএনচিজ বিলাকৰ হেৰিটো কি কয় এইকাৰণে এমএনচিজ বিলাক যেতিয়াই কিবা এটা গ্লোবেল অৰ্ডাৰত আমাৰ ট্ৰেড কৰিব আহে বিজনেছ কৰিব আহে বা তেওঁলোকে ইনভেষ্ট কৰিব আহে কিবা নতুন কবা কৰিব আহে আমি কিবা না কিবা প্ৰতিবাদ আমি দেখা পাওঁ আৰু ক'ব গ'লে এমএনচি যেতিয়া আমাৰ লিবাৰেলাইজেশ্যন পলিচি যেতিয়া আহিছিল ইণ্ডিয়াৰ ইকনমিক্সত পঢ়িছা যে লিবাৰেলাইজেশ্যন গ্লোবেলাইজেশ্যন আৰু প্ৰাইভেটাইজেশ্যন এলপিজি পলিচিটো আহিছিল এলপিজি পলিচিটো প্ৰায় চব হেৰিতে ইমপ্লিমেণ্ট হৈছে আৰু এলপিজিৰ কাৰণে এমএনচিজ বিলাক এট্ৰেক্ট হৈছে এমএনচিজ বিলাকে ইয়াতে বিজনেছ কৰিব লৈছে আৰু এমএনচিজ বিলাকৰ ইনট্ৰুজনটো আমাৰ প্ৰকৃতিৰ প্ৰেমী মানুহবোৰে ভাল নাপায় কিছুমান ক্ষেত্ৰত আৰ্থৰ মিনাৰেল ইণ্ডাষ্ট্ৰীৰ কথাটো কোৱা হৈছে যে যিবিলাক কেমিকেল মিনাৰেল সেইখিনি এক্সট্ৰেক্ট কৰিলে আমাৰ নোহোৱাই হৈ যাব আৰু প্লাছ সবচে ডাঙৰ কথা ডিছপ্লেচমেণ্ট অফ কমিউনিটিজ যেতিয়া এটা ইণ্ডাষ্ট্ৰী স্থাপন কৰিব লয় পৰিৱেশটো ধ্বংস হোৱাটো ধ্বংসই বেলেগে কথা তাৰোপৰি আমি দেখা পালো যে এইখিনি যে কমিউনিটি ডিছপ্লেচমেণ্ট এনভাইৰনমেণ্ট ধ্বংস হ'ল কমিউনিটি ডিছপ্লেচমেণ্ট আৰুতো কিমান আছে আৰু ৰেজিষ্টেন্সো এইবিলাকে এমএনচিজ বিলাকে সেইকাৰণে ক্ৰিটিচিজম আৰু যিমান ৰেজিষ্টেন্স আছে ভেৰিয়াছ প্লাট অফ গড সেইবিলাকতো আমাক কি কৰে ইনভাইট কৰে তেওঁলোকে সেইকাৰণে এমএনচি যেতিয়াই কিবা এটা ইনভেষ্ট কৰিব আহে এমএনচিজ বিলাকৰ সেইকাৰণে প্ৰতিবাদ আমি দেখাই পোৱা যায় যিখিনি বস্তু চাবা সেইটো বস্তু কোনো মানে এমএনচিৰ প্ৰতি কোনো বেয়া ভাৱ নহয় কিন্তু এমএনচি যেতিয়া আহে এনেকুৱা কৰি দখল কৰা টাইপৰ দখলকেইটা এমএনচি বোৰ এইটো এতিয়া আমাৰ ডমেষ্টিক যিখিনি আমাৰ ইণ্ডাষ্ট্ৰী আছে এমএনচি বিলাকে কিন্তু বেয়া কাম কৰে বেয়া কাম কৰা বুলি নহয় যে তেওঁলোকৰ বেছি টেকনলজিতে আমেৰিকাৰ পৰা কিবা এমএনচি আহিব তেওঁলোকে ইনভেষ্ট কৰিব ইয়াতে তেতিয়া আমাৰ ডমেষ্টিক যিখিনি ইণ্ডাষ্ট্ৰী আছে তেওঁলোকে বহুত ফেচ কৰিব লগা চাফাৰিং কাৰণ তেওঁলোকৰ নিচিনা চুপাৰিয়াৰ টেকনলজি আমাৰ নাই তো ঠিক এনেকুৱাই ৱেষ্টাৰ্ণ তাৰপিছত এটা ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন আছে এণ্ড অষ্ট্ৰেলিয়ান ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন এতিয়া চোৱা এটা কিন্তু এটা ডাঙৰ এটা কুৱেশ্যন বনে দেই এইখিনি এটা বস্তু কৈ দিছো ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন এইটো তাৰমানে হয় কি এতিয়া মানে এনেকুৱা অপশ্যন দি দিব ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন হয় কি চাৰিটা অপশ্যন দি দিব তুমি লিখিব লাগিব যে এন অষ্ট্ৰেলিয়ান বেছড মাল্টিনেশ্যনেল কোম্পানী এতিয়া বহুতে চাগে কিবা অপশ্যন দি দিব ৱেষ্টাৰ্ণ আছে ন বস্তুটো ৱেষ্টাৰ্ণ দি পেলাই আমেৰিকা টাইপৰ কিবা লিখি দিব যদি অপশ্যন থাকে কিন্তু যদি কাণ্ট্ৰি অফ এনেকুৱা কৰি কুৱেশ্যন এটা আহি যাব পাৰে যে ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন হোৱাট ইজ দ্য কাণ্ট্ৰি অফ অৰিজিন অফ ইট দ্য কাণ্ট্ৰি অফ অৰিজিনটো অষ্ট্ৰেলিয়া হয় অষ্ট্ৰেলিয়ান বেছড মাল্টিনেশ্যনেল কোম্পানী চ' এইটো বস্তু চাবা এক নম্বৰৰ কাৰণে মই কৈ দিলো much opposition to the company in its own country এতিয়া যদি এই কোম্পানীটো যদি কথা কওঁ তেওঁলোকে নিজৰ কাণ্ট্ৰিতে অপজিশ্যন পায় বেলেগে কথা বেলেগ কাণ্ট্ৰিটো আৰু বেলেগে কথা The Australia যিটো is based on anti-nuclear sentiments and advocacy for the basic rights of Australian indigenous people যে indigenous peopleৰ কাৰণে বোলে তেওঁলোকে কি কৰে indigenous peopleটোৰ কাৰণে তেওঁলোকে সিমান এটা ভাল চিন্তা নকৰে সেইটোৰ এটা হেৰি কোৱা হয় যে মাল্টিনেশ্যনেল কোম্পানী আহে তেওঁলোকে উৎখাত কৰি গুচি যায় আৰু কিমান মানুহ যিকোনো এটা ইণ্ডাষ্ট্ৰী হয় ডিছপ্লেচমেণ্ট কিমান হয় এটা কমিউনিটি গোটেই কমিউনিটি যিটো বছৰ বছৰ ধৰি এটা জেগাত বাস কৰিছে গোটেই কমিউনিটিক যদি একবাৰে এভিক্ট কৰি দিয়া কমিউনিটিজ বিলাকে ক'ত যাব এইটো বস্তু অলপ চাব লগা অকল এনভাইৰনমেন্টৰ লগত হেৰি নহয় বহুত বস্তুৰ লগত জড়িত হৈ থাকে Another group of movements are those who struggles against mega dams আৰু এটা গ্ৰুপে আমি হেৰি দেখা পাওঁ মেগা ডেমছৰ যিখিনি যেতিয়া মেগা ডেমছ হয় তেতিয়া কিন্তু এটা প্ৰতিবাদ নকৰাকে কিন্তু এটা বস্তু নহয় যেনেকৈ নৰ্মদা বচাও আন্দোলনটো সেইটোৰে আছিল এভৰি কাণ্ট্ৰি যেতিয়া এটা ডাঙৰ মেগা ডেম যেতিয়া নিৰ্মাণ কৰাৰ খবৰটো আহে তেতিয়া প্ৰতিবাদৰ খবৰ ক'ৰবাত না ক'ৰবাত আহিব এনভাইৰনমেণ্টেল মুভমেণ্টছ এটা সৃষ্টি হয়ে কাৰণ ডেমছ এটা কাৰণ এতিয়া যেনেকৈ চাইনাই যেতিয়া এটা ডেম বনাব চাইনাই বনাইছে আমাৰ তাতে লাগি আছে অসুবিধা আমাক লাগি আছে কিয় লাগি আছে কাৰণ এইটোৱে আমাৰ বাবে যে চিকিউৰিটি থ্ৰেটো হয় চাইনাই আমাক কৈছিল যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত এখন য'ৰ পৰা উৎপত্তি হৈছে তাতে এটা ডেম বনাই দিব যাতে তেওঁলোকৰ পৰা বিদ্যুৎ উৎপাদন কৰিব পাৰে সিহঁতৰ ফালৰ পৰা ৰিনিউৱেবল এনাৰ্জি আমাৰ কাৰণে সেইটো এটা মহাকাল কিয় কাৰণে কাল
ড্যামৰ মেইন লক্ষ্যটো হৈছে কি নদীৰ ৰিভাৰৰ ফ্ল' কণ্ট্ৰল কৰা, টু কণ্ট্ৰলিং দ্য ফ্ল' অফ ৰিভাৰ। আৰু যেতিয়া বেইজিং অৰ্থাৎ চাইনাৰ ৰাজধানী যেতিয়া বেইজিঙত কিমান 300 মেগাৱাট বিদ্যুৎ উৎপন্ন কৰিবৰ কাৰণে যেতিয়া মেগাডাম নিৰ্মাণ কৰাৰ কাৰণে যেতিয়া গোটেই ব্ৰহ্মপুত্ৰ নদীখনে ইফালে শুকাই যাব, আমাৰ ফালে হয়তো ব্ৰহ্মপুত্ৰ নদী নাপাম, আৰু হঠাৎ যদি কেতিয়াবা পানী গোটেই এৰি দিয়ে, তেতিয়াহ'লে আমি এনেকুৱা দেখা পাম, পুৰা বানপানী আমি দেখা পাম। আমাৰ বাবেতো বহুত চিকিউৰিটি থ্ৰেট, অলছো আমাৰ বাবেতো এনভাইৰনমেন্টেল কনচাৰ্নছো হয়। চ' এন্টি ডেম মুভমেন্টছ আমি দেখা পাওঁৱেই যিকোনো হেৰি 1980s ফাৰ্ষ্ট এন্টি ডেম মুভমেন্টটো দেখা গৈছিল ইন দ্য নৰ্থ। আৰু নেমলি দ্য কেম্পেইন টু চেভ দ্য ফ্ৰেংকলিন ৰিভাৰ, কি বোলে ফ্ৰেংকলিন ৰিভাৰ এণ্ড ইটছ চাৰাউণ্ডিং ফৰেষ্ট ইন অষ্ট্ৰেলিয়া। এইটো এটা এন্টি ডেম মুভমেন্ট বুলি কোৱা হয়। এণ্ড দিছ ৱাজ এ ৱাইল্ডাৰনেছ এণ্ড ফৰেষ্ট কেম্পেইন এজ ৱেল এজ এন্টি ডেম কেম্পেইন। এইটো অৰ্থ ফৰেষ্টৰো এটা কেম্পেইন আছিল, লগতে এন্টি ডেমো এটা কেম্পেইন আছিল। তাৰপিছত চাওঁ, এট প্ৰেজেণ্ট দেয়াৰ ৱাজ হেজ বিন এ স্পাৰ্ট ইন মেগা ডেম বিল্ডিং ইন চাউথ। এতিয়া যদি আমি চাউথৰ কাণ্ট্ৰিবিলাকত যদি চাওঁ, তে তাতেও আমি মেগা যিবিলাক যিবিলাক বিল্ডিং, মেগা ডেম বিল্ডিং প্ৰজেক্ট বিলাক আমি দেখা পাওঁ। ফ্ৰম তুৰ্কী টু থাইলেণ্ড টু চাউথ আফ্ৰিকা, ফ্ৰম ইণ্ডোনেছিয়া টু চাইনা, ইণ্ডিয়া হেজ চাম অফ দ্য লিডিং এণ্টি ডেম মুভমেণ্টছ, যিটো এটা নিয়াই আছে নৰ্মদা বচাও আন্দোলন, NBA, নৰ্মদা বচাও আন্দোলন। চ' এই এণ্টি ডেম মুভমেণ্টছ আৰু নন ভাইলেন্সৰ মাধ্যমেৰে তেওঁলোকে এই এণ্টি ডেম মুভমেণ্টছ বিলাকে আমাৰ যিবিলাক ডেম যেতিয়া বনোৱা হয়, যাতে পানীখিনি সংৰক্ষণ হয়, পৰিৱেশ বিনষ্ট নহয়, তাৰ প্ৰতি মাত মাতিব পাৰে। তো বেচিকেলি আজি মই চেপ্টাৰটো এইখিনিত কৰিম, কাৰণ এইখিনি ৰিচোৰ্চ জিঅ' পলিটিক্স যিখিনি বস্তু এটা ছেপাৰেটকে বনাব লাগিব, কাৰণ এইটো দীঘল হৈ যাব, বহুত বেছি দীঘল হৈ যাব ভিডিঅ'টো। বেছি দীঘল নকৰো, আমনি পাব পাৰা। চ' আজিৰ কথাটো ক'ব গ'লে, এইটো লং ষ্টৰি শ্বৰ্ট কৰো, এনভাইৰনমেণ্টেল মুভমেণ্টছ আমি কিয় কিয় দেখা পাওঁ, ফৰ দ্য কনচাৰ্নছ ফৰ এনভাইৰনমেণ্ট বাই এণ্ড ৰিয়েকশ্যন বাই দ্য লোকেল পিপল, বিকজ দে হেভ চাম কাইণ্ড অফ লাভ এণ্ড এফেকশ্যন টুৱাৰ্ডছ এনভাইৰনমেণ্ট। ত' তেওঁলোকক ভাল পাই আমি কি কৰোঁ, আমি মুভমেণ্টছবোৰ ওলাওঁ। যিকোনো দীঘলী পুখুৰীত যেতিয়াৰ পৰা আমাৰ হেৰি কৰা হৈছিল, বোলে ফ্লাইঅভাৰ নিৰ্মাণ কৰিবলৈ গৈ গছ কাটিব লগা হৈছিল, তেতিয়া আমি কি কৰিলো, আমি মুভমেণ্টছ ষ্টাৰ্ট কৰিছো। দেন আমি বিভিন্ন মুভমেণ্টছ আমি দেখা পালো। দেন এগেইন উই হেভ চিন দ্য ইন্ট্ৰুজন অফ মাল্টিনেশ্যনেল কোম্পানীজ এণ্ড দ্য মিনাৰেল ইণ্ডাষ্ট্ৰিজ হুইচ এক্সট্ৰেক্টেড দ্য ore of the earth, আৰু সেইবোৰৰ কাৰণে আমি কি কৰো, কিবা প্ৰতিবাৰ আমি দেখি থাকো, আৰু প্লাছ ক্ৰিটিচিজম এমএনচিজ বিলাকৰ প্ৰতি আমি দেখি থাকো। প্লাছ ৱেষ্টাৰ্ণ, এইখিনি এটা এক্সাম্পল দি আছে, ৱেষ্টাৰ্ণ মাইনিং কৰ্পৰেশ্যন, অষ্ট্ৰেলিয়ান বেজ এটা মাল্টিনেশ্যনেল কোম্পানী, যি নিজৰ কাণ্ট্ৰিতে প্ৰতিবাদ সাব্যস্ত, মানে প্ৰতিবাদ খাব লগা হয় বা অপজিশ্যন খাব লগা হয়। বিকজ কিয়, they do not listen to the indigenous people of Australian rights. They have no care for the rights of the indigenous Australian people. মেগা ডেমছৰ এটা প্ৰজেক্ট আমি দেখা পাওঁ, মেগা ডেমছ আমি চালো যে ডাঙৰ ডাঙৰ ডেম যিবিলাকে বনাই, ডেমছৰ প্ৰতি যিটো প্ৰতিবাদ সেইটো আমি দেখা পালো। যেনেকা এটা এক্সাম্পল দিছে ফ্ৰেংকলিন ৰিভাৰ, আৰু অষ্ট্ৰেলিয়াৰ তেওঁলোকৰ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন প্লাছ এণ্টি ডেম মুভমেণ্টটো আছে 1980s সময়ত আমি প্ৰথম দেখা পাওঁ আমি এণ্টি ডেম মুভমেণ্টছবোৰ। আৰু তাৰপিছত আমি নৰ্মদা বচাও আন্দোলন, ইণ্ডিয়াৰ এটা এক্সাম্পল আছে প্ৰমিনেণ্ট, নৰ্মদা বচাও আন্দোলন। চবেই শুনিছে, বহুতে শুনিছে, নতুন কথা নহয়। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'টো। আশা কৰিছো এইখিনি শ্বৰ্ট এটা ভিডিঅ', এইটো বুজি পাইছা, আৰু এইখিনি বস্তু ইম্পৰ্টেণ্ট, বিশেষকে এনভাইৰনমেণ্টেল মুভমেণ্টছ আৰু ৰিচোৰ্চ চৰি, এইটো কি আছে, ইণ্ডিয়া ষ্টেণ্ডছ, এইটো আহে 6 নম্বৰৰ কাৰণে আহে, আৰু এইটোও আহি যায় 4 নম্বৰৰ কাৰণে আহি যাব পাৰে। ত' এইটো চাই থবা, দুইটাই বহুত ইম্পৰ্টেণ্ট হয়। চ' আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিছো, পলম নকৰো। নেক্সট ভিডিঅ'ত তোমালোকৰ ৰিচোৰ্চ জিঅ' পলিটিক্সটো চাম। চ' মই আজিলৈকে এইখিনিলৈকে আহিছো, আশা কৰো বুজি পাইছা, আৰু এবাৰ হেৰি চোৱাৰ পিছত এবাৰ পঢ়ি চাবা, তেতিয়া ভালকৈ বুজি পাই যাবা। চ' আজি মই ইয়াৰ পৰা বিদায় লৈছো। বহুত বহুত ধন্যবাদ প্ৰেচিয়াছ সময়খিনি দিয়াৰ বাবে, আৰু কিবা ভুল হলে যাতে ক্ষমা কৰি দিব, প্লাছ আৰু ভুলবোৰ আঙুলিয়াই দিব। চ' ঠিক আছে, থেংক ইউ ভেৰি মাছ। আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ, পুনৰ নেক্সট পাৰ্টখিনি আমি আলোচনা কৰিম। এতিয়ালৈকে আহিছো, ধন্যবাদ।